হেল্ল' সকলো শুভকাংক্ষী লৈ মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ। মোৰ লাষ্ট ভিডিঅ'টো যিটো বনাইছিলোঁ মই জোচিয়েল কোম্পানী সম্পৰ্কে, বহুত মোক মেছেজ পঠিয়াইছে আৰু বহুতে মোক ট্ৰ'ল কৰিবলৈ চেষ্টা কৰিছে আৰু বহুতে মোক SMS দিছে। হোৱাটছআপ নম্বৰটো মই দিওঁতে মোক হোৱাটছআপত বহুতে মোক বিভিন্ন ধৰণৰ কুৱেশ্যন সুধিছে, মোক এনেকুৱা দেখুৱাইছে তেওঁলোক মানে জোচিয়েলে একদম তেওঁলোকক মানে সাংঘাতিক ধৰণে ফাইনেন্সিয়েলি এটা ফ্ৰীডম দি দিছে, এনেকুৱা এটা দেখুৱাব খুজিছে। মই ডক্টৰ পলাশ পাঠক। মই আজি এই ভিডিঅ'টো বনোৱাৰ এটাই উদ্দেশ্য, মই ভিডিঅ'টো এইকাৰণেই বনাইছোঁ যে ভিডিঅ'টোত আজি মই আপোনালোকক এটা টেকনিক শিকাই দিম। সেই টেকনিকটো এনেকুৱা যে যিবিলাক মানুহে ভাবিছে যে জোচিয়েল সঁচা কোম্পেনী নে মিছা কোম্পেনী নে ফ্ৰড কিবা পাঞ্জি স্কিম নে মানি মাৰ্কেটিং, ইমান কনফিউজ হ'ব নালাগে। আপোনালোকে একো ইমান কনফিউজ হ'ব লগা একোৱেই নাই তাতে। আপোনাক যোনে জোচিয়েলত জইন কৰাব খোজে আপুনি তেখেতক কেইটামান প্ৰশ্ন সুধিলে হ'ল, আৰু সেই প্ৰশ্নকেইটা মই ধুনীয়াকৈ আপোনাক বুজাই দিছোঁ। মোৰ স্ক্ৰীণত আপুনি ধুনীয়াকৈ দেখি ল'ব স্ক্ৰীণত, আৰু সেই প্ৰশ্নকেইটা আপুনি তেখেতক সুধিলেই হৈ গ'ল। তেখেতসকলে এই প্ৰশ্নকেইটাৰ এনচাৰ সঁচা দিব নোৱাৰে তাৰমানে। আৰু মোক বহুত মানুহে প্ৰশ্ন সুধিছিলে যে আপুনি কি কৰে, আপোনাৰ কোম্পেনীত জইন কৰিম তেতিয়াহ'লে আপুনি যদি জোচিয়েলটো বেয়া পাইছে, মোৰ কোম্পেনীত আপুনি জইন কৰিব লাগে নালাগে এইটো কোনো কথাই অহা নাই। মই আগতেই কৈছোঁ মই এণ্টাৰপ্ৰিনাৰশ্বিপ ডেভেলপমেণ্টত কাম কৰোঁ, লায়ন্স ক্লাব ইণ্টাৰনেশ্যনেলত মই বহুত বছৰ কাম কৰিয়ে আছোঁ, BYST ভাৰতীয় যুৱশক্তি ট্ৰাষ্টত কৰি আছোঁ, প্ৰগতি লাইফ কেয়াৰ ছ'চাইটি বেচিকেলি এটা NGO হয় তাতে কাম কৰি আছোঁ, গুৱাহাটীত মোৰ 3খনকৈ ক্লিনিক কামত কাম কৰিছোঁ, গভৰ্ণমেণ্ট জব কৰিছোঁ, মই বহুত কিবা কিবি কৰিছোঁ আগতে। সেইবিলাক মোক বুজাব নালাগে, যদি সঁচাই বুজাব লাগে আপোনাৰ ইনকাম আহিছে আহক ইনকাম টেক্স ফাইলটো লৈ পেলাই মোৰ ওচৰত আহিলে হ'ল। ইনকাম টেক্স ফাইলটো লৈ আহিলে মই চাই দিব পাৰিম, মোৰ ইনকাম টেক্স ফাইলটো মই দেখুৱাম যে মই মোৰ কোম্পেনীত কি ইনকাম কৰিছোঁ, মোৰ কি কি ব্যৱসায় আছে, মোৰ কেইখন গাড়ী আছে, কেইখন বাইক আছে, মোৰ লাইফষ্টাইল মেইনটেইন কৰিব যেতিয়া দেখিব। সেইকাৰণে মই কৈছিলোঁ যে 1,00,000 টকাৰ ওপৰত মই পাওঁ তথাপি মই মেইনটেইন নহয়, মোৰ আৰু বেলেগ বিজনেছো আছে, মই এনেকুৱা নহয় যে ডাইৰেক্ট চেলিং কৰি পেলাই চলি আছোঁ, বুজিছে। মই কৰিম ডাইৰেক্ট চেলিঙত, মই ফুল ফ্লেজেড ইনকাম কৰিম, ভাল ইনকাম কৰিম, মোৰ ইমান দিন হোৱা নাই কাৰণ মই এইটো লাইনত ময়ো ভাল পোৱা নাছিলোঁ। মই যেতিয়া ষ্টাডি কৰিলোঁ তেতিয়া দেখিলোঁ যে হয় লাইনটো ভাল, ইয়াতে বহুত মানুহে মিছাতে হাবাথুৰি খাই আছে, মিছা মিছা কিছুমান কোম্পেনীত। আমি যদি সেইখিনি বুজাই দিব পাৰোঁ তেতিয়াহ'লে আমি ধুনীয়াকৈ সকলোৱে মিলি এতিয়া ধুনীয়া এটা ইনকাম কৰিব পাৰি। এইটো সঁচাই এটা এণ্টাৰপ্ৰিনাৰশ্বিপ ডেভেলপমেণ্ট য'ত ইনডাইৰেক্টলি কোনো জইনিং ফিজ নিদিয়াকৈ পইচা ঘটিব পাৰি। এনেকুৱা বহুত কোম্পেনী মাৰ্কেটত আছে য'ত আপুনি একো ইনভেষ্টমেণ্ট নকৰাকৈ পইচা ঘটিব পাৰে। যেতিয়া আপুনি এই কথাটো কেনেকৈ বুজিব পাৰিব তাৰ লাগে কাৰণেতো মোৰ লগত আপুনি বহিব পাৰে। মই আগতেও সকলোকে কৈছোঁ যে মোৰ লগত বহক, মোৰ হোৱাটছআপ নাম্বাৰটো মই স্ক্ৰীণত দি থৈ দিছোঁ, তাতে মোৰ ঘৰৰ এড্ৰেছো ওলাই যায়, মোৰ গোটেইখিনি ডিটেইলছ দিয়া আছে। মোক হোৱাটছআপ লৈ পেলাই মোক এছিষ্টেণ্টৰ দ্বাৰা মোৰ লগত এটা এপইণ্টমেণ্ট ফিক্স কৰক, আৰু এপইণ্টমেণ্ট ফিক্স কৰিলে নিশ্চয় মই কথা পাতিম, মই সেইকাৰণে এপইণ্টমেণ্ট দিওঁ। বহুত মানুহ আহে মোৰ লগত, মোৰ 25,000 মানুহে মোৰ লগত কাম কৰি আছে, এপইণ্টমেণ্ট লোৱাৰ কাৰণেতো 25,000 মানুহে কাম কৰিব পাৰিছে, নহ'লে মই ঘৰে ঘৰে গৈ পেলাই তেল চাবোন বিক্ৰী কৰা হ'লে পাৰিলোঁ হয় নেকি। বহুত মানুহে মোক কমেণ্ট কৰিছে আমি বোলে তেল চাবোন চেম্পু বিক্ৰী কৰিব নোৱাৰোঁ। ঠিক আছে, মই আজি আপোনালোকক 5টা প্ৰশ্ন সুধিম, সেই 5টা প্ৰশ্ন আপোনালোকেও সুধিব যোনে আপোনাক জোচিয়েলত জইন কৰাইছে বা জোচিয়েলত জইন কৰাবৰ কাৰণে আপোনাক জোৰ দি আছে। এই এনচাৰকেইটা যদি ভালকৈ দিব পাৰে 10,000 টকাৰ উপহাৰ দিম, মই 10,000ৰ মই এটা উপহাৰ দিম তেওঁক। এনচাৰকেইটা মোক সঠিকভাৱে দিব লাগিব আৰু ডাটাবেছ, কোনো মুখৰ কথা নহয় কাৰণ মোৰ হাততো ডাটা আছে, মই ডাটাবেছ কথা পাতোঁ, জানেই মই মেডিকেল প্ৰফেচনেলৰ মানুহ, মইতো আৰু ডাটাবেছ কথা নাপাতোঁ। মই মটিভেশ্যনত কাম নকৰোঁ, বোলে 2,000 টকা সপ্তাহত আহি আছে, 4,700 টকা দি জইন কৰিছিলোঁ, কেইদিনমান পিছত পইচাটো মোৰ উঠি যাব, খালি মই 18জন মানুহ আনি জইন দিলে হ'ল, 20জন মানুহক জইন দিলে হ'ল, আৰে মূৰত কিবা আছেনে নাই? সেই যে আপোনাৰ বেলেগক যিকেইটা মানুহ আনি পেলাই আপুনি জইনিং কৰাব ন, সেই মানুহকেইটাকেতো আপুনি ঠগালে আল্টিমেট, আপুনি নিজৰ পইচা ওলাই ঠিকেই ল'লে, কিন্তু আপুনি যে সেই মানুহকেইটাক ঠগালে, কাৰণ সেই মানুহকেইটা আৰু 18-20জন মানুহ ধৰিব লাগিব নিজৰ পইচাটো ওলাবৰ কাৰণে, আল্টিমেট এইটো চেইন ষ্টেট বিজনেছটো হ'ল। আপুনি যিটো মোক হাঁহিছিলে যে আমি ঘৰে ঘৰে গৈ প্ৰডাক্ট চেল কৰোঁ, মইতো মোৰ ভিডিঅ'টো কৈছোঁ, ৰামদেৱে ঘৰত গৈ প্ৰডাক্ট চেল কৰে নেকি? ৰামদেৱেতো ঘৰত গৈ প্ৰডাক্ট চেল নকৰে, ডাবৰে ঘৰত গৈ প্ৰডাক্ট চেল কৰে নেকি? নকৰে নহয়। মই যিটো কোম্পেনীত কৰোঁ সেইটো মোৰ লগত বুজিব আহক যে আমি মাৰ্কেটখন কেনেকৈ ডেভেলপ কৰিছোঁ। মোৰ কোম্পেনীক ভাল বুলি মই কোৱা নাই দেই কেতিয়াও, কোনো কোম্পেনী কেতিয়াও পাৰফেক্ট নহয়, মই খালি কৈছোঁ যে 2 নম্বৰী কোম্পেনীবিলাকত কাম কৰিব নালাগে। কৰিলে কি হয়, নিজৰ যিটো ফেচ ভেলু আছে ন, নিজৰ বন্ধুবৰ্গ চিনাকি পৰ্ব জাক জাক কৰি পেলাই আজি আপুনি বিজনেছটো ষ্টাৰ্টআপ কৰিছে, এটা সময় পিছত সেই মানুহবিলাকৰ আগত মুখ দেখাব নোৱাৰিব তাৰমানে। সেই বস্তুটোৰ কাৰণে মই আপোনাক মানা কৰিছোঁ।
যাৰ কাৰণে মই পাঁচটা প্ৰশ্ন ক'ম এতিয়া মোৰ স্ক্ৰীণত আপুনি দেখাও পাব প্ৰতিটো প্ৰশ্ন মই লিখিত আকাৰে দিম যাতে বুজোতে অসুবিধা নহয় এই ভিডিঅ'টো ভালকৈ চালে ভাল যোনে আপোনাক জোচিয়েলত জইন কৰাব খোজে তেওঁক প্ৰথমতে সুধিব যে জোচিয়েল কোম্পানীটোৰ মালিকৰ নাম কি আৰু তেখেতৰ ফটোখন দেখাই দিব ক'ব মোবাইলত দেখাই দিলে নহ'ব মোৰ ৱেবছাইটত দেখাব লাগিব গভৰ্ণমেণ্টৰ এনেকুৱা ৱেবছাইট আছে যে www.consumergov.in য'ত গভৰ্ণমেণ্টে লিগেল কোম্পানীবিলাকৰ চাব পাৰি তাতে লিগেল কোম্পানীবিলাক চাব পাৰি য'ত মালিকৰ নাম হেড অফিচ কিমান টকা ইনভেষ্ট কৰি কোম্পানীটো খুলিছিলে গোটেইবিলাক বস্তু চাব পাৰি তাতে মোক সেই পেজটোত দেখাব লাগিব এক নম্বৰ প্ৰশ্ন মোৰ অৰ্থাৎ মালিকৰ নাম আৰু ফটো মনত থাকিলে দুই নম্বৰ কুৱেশ্যন হ'ল যে আমি এটা কথা সদায় জানো যে আজি লাক্স চাবোন কওক চিন্থল কওক এনেকুৱা যিবিলাক কোম্পানী আছে আজি বিভিন্ন ধৰণৰ আমাৰ যিবিলাক টিভিত বিজ্ঞাপন আমি দেখা পাওঁ আমাৰ ৰিজনেল লেংগুৱেজ অসমীয়াতো দিয়ে কিয় দিয়ে যে জানে যে এই বিজ্ঞাপনটো অসমত অসমীয়াত দিলে অসমীয়া মানুহে বেছিকৈ বুজি পাব আৰু বেছিকৈ বুজি পালে প্ৰডাক্টটো মানুহে বেছিকৈ কিনিব অৰ্থাৎ বিক্ৰী বেছিকৈ হ'ব এইটো কথা আমি ইয়াতে মই বুজাব খুজিছোঁ যে এটা প্ৰডাক্ট যদি এডভাৰটাইজ কৰিছে তাৰ এইকাৰণেই এডভাৰটাইজ কৰা হৈছে যাতে প্ৰডাক্টটো মানুহে কিনি পেলাই লাভ কৰিব পাৰে গতিকে মোৰ এটা মুকলি প্ৰত্যাহ্বান জোচিয়েল কৰা যিসকল ব্যক্তি আছে মই এইটো এটা কুৱেশ্যন সুধিছোঁ দেই কুৱেশ্যনটো এইটোৱে যে কে মাৰ্ট বুলি কোম্পানীটোৱে জোচিয়েলৰ প্ৰডাক্টটো মাৰ্কেটিং কৰে মানে চেল কৰে অৰ্থাৎ আমি ক'ব পাৰোঁ এটা শব্দত ক'লে এতিয়া কে মাৰ্ট বুলি কোম্পানীটোৱে ইণ্ডিয়াত প্ৰডাক্ট চেল নকৰে কিন্তু জোচিয়েলে ইণ্ডিয়াত ছ'চিয়েল মিডিয়াত ফেচবুক হোৱাটছআপত প্ৰডাক্টবিলাক শ্বেয়াৰ কৰিলে আপোনাক পইচা দিয়ে এইটো কেনেকুৱা যুক্তিসংগত কথা মই বুজি নাপালোঁ কিন্তু এইটো কথা মোক বুজাই দিব লাগে তাৰমানে মোৰ ছেকেণ্ড কুৱেশ্যনটো এইটো যে কোন ঠাইৰ কাৰণে জোচিয়েলে বিজ্ঞাপন কৰি আছে কোনটো ঠাইৰ কাৰণে জোচিয়েলে বিজ্ঞাপন কৰিছে যে আপোনাৰ মোৰ একাউণ্টৰ পৰা আমি ছ'চিয়েল মিডিয়াত এডভাৰটাইজ দিম আৰু প্ৰডাক্টটো চেল হ'ব তাৰমানে এনেকুৱা নেকি জোচিয়েল আমেৰিকাত চলি আছে আমেৰিকাৰ মানুহজনে আপোনাৰ ফেচবুকটো ফ'ল' কৰি আছে আপোনাৰ ইনষ্টাগ্ৰাম ফ'ল' কৰিছে বা আপোনাৰ হোৱাটছআপ ফ'ল' কৰিছে বস্তুটো নিজেই ভাবি চাওকচোন আপোনাৰ একাউণ্টত ছ'চিয়েল মিডিয়াত এডভাৰটাইজ দিলে তেখেতৰ কি লাভ হ'ব জোচিয়েলৰ কি লাভ হ'ব এইটো আপোনালোকক বুৰ্বক বনাইছে বেলেগ একো কৰা নাই বস্তুটো বুজি পাওক যে যিটো জেগাত এডভাৰটাইজ কৰিছে তেওঁলোকে তাতে বিক্ৰী কৰাৰ পাৰ্মিশ্যনেই নাই কে মাৰ্টক আমি মেইল পঠিয়াইছিলোঁ চি কে জগদীশ ছাৰে ভিডিঅ'টোত ডিটেইলছ কৈছে মেইল পঠাওঁতে কে মাৰ্টে কৈছে যে আমি ইণ্ডিয়াত বিজনেছ কৰিবৰ কাৰণে কোনো ইচ্ছুক হোৱাই নাই কোনো টাই আপ নাই আমাৰ লগত গতিকে আপোনালোকে মিছাতে এডভাৰটাইজ কৰি আছে ছ'চিয়েল মিডিয়াত সেইটোৰ কাৰণে আপুনি পইচা পোৱা নাই আপুনি পইচা পাইছে কিছুমান মানুহক বুৰ্বক বনাই আপোনাৰ টীমত জইন কৰাইছে সেইকাৰণে বুৰ্বক বনাইছে যাৰ কাৰণে মই তিনি নম্বৰ কুৱেশ্যনটো সুধিম এতিয়া আপোনাক এইটো আৰু ভয়ানক এইটো হ'ল জইনিং ফিজ কিয় আছে আপোনাৰ জইনিং ফিজটো থাকিব নালাগিছিলে ডাইৰেক্ট ছিলিং যিখন গাইডলাইন আছে 2016 September 9 হৈছে কপিটো অৰিজিনেল কপি আছে আমাৰ হাতত বহুতৰ লগতে আছে অসমত যাব অসমৰ দিছপুৰত যাব তাতে ডিপাৰ্টমেণ্ট আছে নডেল অফিচাৰ আছে তেওঁৰ পৰা কপিটো প্ৰিণ্ট আউট ওলাই আনিব পাৰে নীতি আয়োগত তাতে যাব নীতি আয়োগৰ তাতে কপিটো প্ৰিণ্ট আউট ওলাই আনিব পাৰে তাতে পঢ়ি চাব তাতে মেনশ্যন কৰা আছে জইনিং ফিজ থাকিব নোৱাৰে 4,700 কিয় জইনিং ফিজ লৈছে জানে মানি ৰোটেশ্যন কৰিবৰ কাৰণে সেইকাৰণে মোক প্ৰশ্নটো ভালকৈ এনচাৰ দিলে হ'ল যে জইনিং ফিজটো কিয় আছে মোক সেইটো লাগে কাৰণ ডাইৰেক্ট ছেলিঙততো জইনিং ফিজ নাই মই যিটো কম্পেনীত কৰি আছোঁ তাতেতো মোৰ জইনিং ফিজ নাই একো আহক মোৰ লগত কাম কৰক জইনিং ফিজ নোহোৱাকৈ পইচা পাইনে নাই চাওক আপুনি তিনি নম্বৰ প্ৰশ্ন জইনিং ফিজ কিয় আছে মনত ৰাখিব কিন্তু আপোনাক যোনে জইন কৰাইছিল ছ'চিয়েলত আপুনি এই বস্তুটো সুধিব মোৰ খুব হাঁহি উঠি আছে আজি যিবিলাক কমেণ্ট আছে নহয় মই স্ক্ৰীণত নেদেখুৱা লাজ লাগিছে মোৰ এনেকুৱা এনেকুৱা কৈছে নহয় কিছুমানে আহিম আমি ভিডিঅ'টোৰ পিছত এতিয়া মই 4 নম্বৰ প্ৰশ্নটোত আহিম আপুনি সুধিব আপোনাক যোনে ছ'চিয়েলত জইন কৰাইছে আচলতে তেওঁ আপোনাক ইউজ কৰিছে সেইকাৰণে জইন কৰাইছে টপ লিডাৰ্ছখিনিয়ে পইচা পাবই ইণ্ডিয়াৰ ঘাটি আছে ঘাটিয়া কোম্পানীটো গ'লে আপুনি মানুহক ঠগাই পেলাই পইচা ল'ব পাৰে পইচা পোৱাটো ডাঙৰ কথা নহয় কোম্পানীটো টিকি পেলাই এটা ষ্টেবল ইনকাম পোৱাটো ডাঙৰ কথা চামটাইমছ ষ্টেবিলিটি ইজ মোৰ ডেঞ্জাৰাছ দেখিব আপুনি 2000 আহিছে 5000 আহিছে 6000 আহিছে 10000 আহিছে 10000 থাকি যাব তাৰ পৰা ওপৰত যাব নোৱাৰিব আপুনি সেইটোহে মই কৈ আছোঁ চামটাইমছ ষ্টেবিলিটি ইজ মোৰ ডেঞ্জাৰাছ ষ্টেবিলিটি হ'ব লাগে 1,00,000 ওপৰত ষ্টেবিলিটি হ'ব লাগে যে মই প্ৰত্যেক মাহে 1,00,000 টকা নাপাওঁৱেই মই সেইটোত ষ্টেবিলিটি কৈছোঁ এতিয়া জইনিং ফিজ কিয় থাকে সেইটো এটা ডাঙৰ প্ৰশ্ন কিন্তু 4 নম্বৰ প্ৰশ্ন মোৰ এতিয়া 4 নম্বৰ প্ৰশ্নটো একদম ইণ্টাৰেষ্টিং প্ৰশ্ন এটা সেইটো হ'ল এনেকুৱা যে আমি জানো যে আপুনি যদি এটা ব্যৱসায় কৰে তাতে কোনো আপুনি এখন দোকান খুলিবৰ কাৰণে ৰেফাৰেল ক'ড নালাগে তাতে আপুনি এখন কিবা ৰেষ্টুৰেণ্ট খুলিছে কিবা ৰেফাৰেল ক'ড লাগে নেকি জানে এখনে খুলি বেলেগে খুলিলেহে মই ৰেষ্টুৰেণ্ট খুলিব পাৰিম মই গেলামাল দোকান খুলিছোঁ বেলেগে খুলিলেহে মই খুলিব পাৰিম বেলেগৰ ছিনিয়ৰৰ এটা ৰেফাৰেল ক'ড লাগিব তেনেকুৱাতো নহয় কাৰণ সেইটো ট্ৰেডিশ্যনেল মাৰ্কেট কিন্তু যদি ৰেফাৰেল ক'ড লাগি যায়
অর্থাৎ মোর চাৰি নম্বৰ কুৱেশ্যনটো, জচিয়েলত জইনিং কৰাৰ সময়ত ৰেফাৰেল কোড কিয় লাগে? ৰেফাৰেল কোড এইকাৰণেই লাগে কাৰণ এইটো এটা চেইন ছিষ্টেম বিজনেছ আৰু এইটো এটা টোটেলি মানি ৰটেশ্যন বিজনেছ, যাৰ কাৰণে আপোনাক ৰেফাৰেল কোড লাগে। এইটো এটা ইনডাইৰেক্টলি এম এল এম কনচেপ্টত কাম কৰিছে কিন্তু এম এল এম কোম্পানী নহয়, কাৰণ ইণ্ডিয়ান ডাইৰেক্ট ছেলিঙৰ গাইডলাইন অনুযায়ী এইটো বস্তু নাই তাতে যে মানি ৰটেশ্যন কৰিব পাৰে। ইট ইজ এ আনএথিকেল ইল্লিগেল, এইটো এটা ক্ৰিপ্ট' কাৰেঞ্চিৰ নিচিনাই অংগটো কৰিছে আপোনালোকে ইনডাইৰেক্টলি। মানে 10-15 মানুহক জইনিং দিছে, তাৰ পৰা এটা ইনকাম আপোনাৰ একাউণ্টত সোমাইছে, আপোনাক এনেকুৱা বুজাইছে যে আপুনি এটা মানে বস্তুটো এনেকুৱা দেখাইছে যে আপোনাৰ যিটো জইনিং ফিজ আছে সেইটো ওলাই গ'ল, এতিয়া আপোনাৰ লাভেই লাভ আৰু, এতিয়া আপোনাৰ খালি মানুহ আনি থাকিব লাগে, আপুনি এক্সট্ৰা ইনকাম কৰি থাকিব। পানজি স্কিম বুলি কয় এইবিলাকক, মানুহক ফচাই দিয়ে তাৰমানে, জচিয়েল গৈ ফচিয়েল হৈ যাব তাৰমানে, গম পাইছেনে, ফচি গৈ থাকিব তাৰমানে। তাৰ ভিতৰত লছ হোৱাৰ কথা কয় নে, ফেচ ভেলু, ফেচ ভেলু সবচে ডাঙৰ সন্মান, ডাঙৰ বস্তু। পইচা ঘটিম বুলি ক'লে দেখোন মানুহে ডকাইতি কৰিয়ে পইচা ঘটিব পাৰে, তো ডকাইতি নকৰে কিয়, ফেচ ভেলুটো বেয়া হয় তাৰমানে। চুৰ বুলি এবাৰ মাৰ্কেটত যেতিয়া ওলাই যায় নহয় তেতিয়া তাৰমানে বেয়া হয় তাৰমানে। ইণ্ডিয়াৰ নিচিনা মানুহবিলাক খুব সহজ কৰল যে সেইকাৰণে ঠগায় তাৰমানে, আৰু আপোনালোকে তাৰে স্বীকাৰ হয়। চাৰি নম্বৰ প্ৰশ্নটো সেইকাৰণে বাৰে বাৰে ৰিপিট কৰিছোঁ, ৰেফাৰেল কোড কিয় থাকে মোক প্ৰপাৰলি এনচাৰটো দিব লাগিব, ঠিক আছে। ছিনিয়ৰজনক সুধিব যে ছাৰ ৰেফাৰেল কোড কিয় থাকে, তাৰমানে এইটোতো চেইন ছিষ্টেম বিজনেছ হৈ গ'ল, ঘৰতে বহি বহি ইনকাম নহয় তাৰমানে, মানুহক বুজাব লাগিব, মানুহ শিকাব লাগিব, শ্বেয়াৰ কৰিব লাগিব, সেইটোতো লাগে, সেইটোৱেতো আমি কৰোঁ। লকডাউনত ক'ত ঘৰত গৈছোঁ, ক'ত বাহিৰত গৈছোঁ, মইতো ঘৰত আছোঁ লকডাউনত, লকডাউনত কিমান ভিডিঅ' বনাইছোঁ মই, লকডাউনতো ঘৰতে আছোঁ মই, 1,00,000 টকাৰ তলত ইনকাম নামানাই মোৰ, মই 1,00,000 বাৰে বাৰে কি কৈছে না, মই 1,00,000ত বেছি ইনকাম, মই 1,00,000টো কিয় ভাবিছোঁ, কাৰণ বৰ্তমান মানুহ চলিবলৈ 1,00,000 টকা লাগে, সেইকাৰণে মোৰ ডিচেম্বৰলৈকে 2-3,00,000, 4,00,000, 5,00,000 টকা ইনকাম পাৰ হৈ যাব পাৰে, সেইটো ডাঙৰ কথা নহয়। মোৰ ছিনিয়ৰজনৰ 20,00,000 টকা ইনকাম পাৰ মান্থত, 5,00,000 টকা, 20,00,000 টকা, 15,00,000 টকা ভৰ্তি হৈ আছে আমাৰ, ঠিক আছে। এতিয়া মই 5 নম্বৰ প্ৰশ্নটো সুধিম, আৰু এই 5 নম্বৰ প্ৰশ্নটো আপুনি সুধিব, চাব যে আপোনাক তেওঁ জচিয়েলত আৰু জইন কৰাবৰ কাৰণে চেষ্টা নকৰে, আৰু তেওঁ গম পাই যাব যে তেওঁ আপোনাক ঠগাব নোৱাৰে, আপোনাক যে ঠগাই আছিলে, আপোনাক যেতিয়া বিভ্ৰান্তিকৰ পৰিৱেশ সৃষ্টি কৰি দিছিলে তেওঁ নিজেই বুজি পাই যাব। সেইটো হ'ল যে 2008 চনত যদি কোম্পানীটোৰ জন্ম হৈছে, ডমিনটো 2020 চনৰ কিয় কৰিছে, 2020 চনত ডমিনটো কিয়, বাকী ইমান বছৰে কি কৰি আছিলে, লকডাউন পিয়াৰ পিছত বুজি পালে যে ইণ্ডিয়াৰ মানুহক বুৰ্বক বনাবলৈ ভাল, আচ্ছা তাৰমানে লকডাউন যে বুৰ্বক বনাবলৈ ভাল সেইকাৰণে তাৰমানে এইটো কাম কৰিছে। কাৰণ চাওক লকডাউন যিবিলাক জেগাত বেছি এফেক্ট হৈছে নহয় সেইবিলাক জেগাতে বিজনেছটো ষ্টাৰ্ট হৈছে। ফেচবুক পিছত ডমিনত চাব, আপুনি এতিয়া সুধিব বাংলাদেশ, ইউক্ৰেইন আৰু ইণ্ডিয়াত আছে কিয়, বাংলাদেশ, ইউক্ৰেইন আৰু ইণ্ডিয়াত কিয় আছে, কাৰণটো কি, বেলেগ জেগাততো বিজনেছটো কৰিবৰ কাৰণে তেওঁলোকে ইচ্ছা কৰিব লাগিছিলে, নাই কৰা। আৰু এই তিনিটা দেশত কিন্তু কেমাৰ্টৰ প্ৰডাক্ট ডেলিভাৰীও নহয়, তাৰপিছতে এই জেগাকেইটাত কিয় তেওঁলোকে ছ'চিয়েল মিডিয়াত দি পেলাই আপোনাক পইচা দি আছে, আপোনাক পইচা ছ'চিয়েল মিডিয়াত দিয়াৰ কাৰণে দিয়া নাই, আপোনাক মিছলিড কৰিছে, আপুনি ভাবিছে ইণ্ডিয়াৰ মানুহ বহুত এলেহ হোৱা, একো কৰিব নালাগে, খালি চেল খুব মেছেজ কৰি থাকিলেই হ'ল। এতিয়া চেলেঞ্জৰ প্ৰশ্নটো ক'ত জানে, এই 5টা প্ৰশ্ন মোক ভালকৈ মোক বুজাব পাৰে যদি এনচাৰ দি, ঠিক আছে। আৰু এই 5টা প্ৰশ্ন যদি শুদ্ধ এনচাৰ দিব পাৰে 10,000 টকা মই উপহাৰ দিম, ছ'চিয়েল মিডিয়াত কৈছোঁ দেই মই, শুদ্ধ এনচাৰ দিব লাগিব, ডাটা বেছ এনচাৰ দিব লাগিব মোক, আমি এডুকেশ্যন থকা মানুহ, মোৰ টীম আছে, 500 জনৰ টীম আছে, টেকনিকেল হেড আছে আমাৰ, আমি এনালাইচিছ কৰিব জানো ধুনীয়াকৈ, এনি ফিল্ডত অহা নাই নহয়, কোম্পানী এটা চালি জাৰি যাবলৈ আমি খুব ভালকৈ জানো, যাৰ কাৰণে আমি মাৰ্কেটত ছাকচেছ, ঠিক আছে। ছ'চিয়েল মিডিয়াত চাওক, চাওকচোন ডক্টৰ পলাশ পাঠক কোনোৱে মই কি কাম কৰিছোঁ তাতে চাওকচোন, কিবা ভুল ওলাব পাৰে নেকি, ক'ৰবাত ঠগোৱা বুলি ওলাব পাৰে নেকি, কোনোবাই গালি পাৰে ওলাব পাৰে নেকি, চাওকচোন কি দেখিব জানে, আমি বহুত মানুহৰ জীৱন বচাইছোঁ সেইটোহে দেখিব, বহুতে আমাক ভাল পায়, বহুতে মৰম কৰে, বিনা পইচাত 2,00,000 পেচেণ্ট চাইছোঁ, এখন মই ফটো দেখাওঁ আপোনাক, নেশ্যনেল লেভেলৰ চাৰ্টিফিকেট এইখন মোৰ, এইখন মই দিল্লীত পাইছিলোঁ, এইটো 2,00,000 পেচেণ্ট বিনামূলীয়াকৈ চাইছোঁ, কাক বুজাব আহিছে বিজনেছ কি বস্তু, ছ'চিয়েল মিডিয়াত হেল্প কৰিছোঁ আমি, বুজিছেনে। গতিকে ভুল নুবুজিব, অসমৰ মানুহ খুব শ্ৰদ্ধা কৰোঁ, খুব ছিৰিয়াছ ব্যক্তি এজন মই, আৰু ঠগন খোৱাটো মই নিবিচাৰোঁ, সেইকাৰণেহে কৈছোঁ, আপুনি মোৰ কোম্পানীত আহিব নালাগে, আপুনি যি ইচ্ছা তাকে কৰক, জচিয়েল নকৰিব, এইটো কৈছোঁ, মানি মাৰ্কেটিং নকৰিব, এইবিলাক খন্তেকীয়া, অলপমান পইচা অহা যেন লাগিব, যেতিয়া সন্মানটো গুচি যাব নহয় তাৰপিছত আপোনালোকে আকৌ ক'ব যে এইবিলাক কৰি লাভ নাই, এইবিলাক কৰিলে পইচা মাৰা যায়, তেনেকুৱা একেবাৰেই নহয়, এইবিলাক কৰি বহুত পইচা ঘটিছোঁ আমি, নিজে ঘৰ বাৰী কৰিছোঁ, গতিকে সাৱধান এনেকুৱা 2 নম্বৰী কোম্পানীৰ পৰা। আজিলৈ এইটো সামৰিছোঁ, কাৰণ এইটো মোৰ জচিয়েলৰ 2nd ভিডিঅ', ইয়াৰ পিছত যদি মোক আপোনালোকে উল্টা পুল্টা কমেণ্ট কৰে তেতিয়াহ'লে 3rd ভিডিঅ' বনাই দিম, আকৌ এইবাৰ ডাটা বেছ কথা পাতিম তেতিয়াহ'লে, কাৰণ মোক ডাটা বেছ দেখুৱাব লাগিব, সেইকাৰণে মোৰ চেলেঞ্জ, যিসকলে জচিয়েল কৰি আছে তেওঁলোকেও ছ'চিয়েল মিডিয়াত আহি পেলাই কওক যে জচিয়েলৰ এই 5টা প্ৰশ্নৰ যদি এনচাৰ আছে, প্ৰথমটো হ'ল মালিকৰ নাম আৰু ফটো দেখাব পাৰিব লাগিব ডাটা বেছত, এনেই ফটো এখন মাৰি দেখালে নহ'ব, কোন ঠাইৰ বিজ্ঞাপনৰ বাবে আপোনাৰ পইচা দি আছে তেওঁলোকে, এইটো মোক ক্লিয়াৰ কৰিব লাগিব, কোন ঠাইত বিজ্ঞাপনৰ
এইটো কাৰণ যিটো ঠাইত বিজ্ঞাপন কৰি আছে আপোনালোকে সেইটো ঠাইততো আপোনালোকৰ তেওঁলোকৰ প্ৰডাক্টেই নাই, ক'ৰ পৰা পইচা দিছে তেতিয়াহ'লে প্ৰডাক্ট যদি চেলি নাযায়? কাৰণ ইণ্ডিয়াত এডভাৰ্টাইজ দিলে আমেৰিকাত প্ৰডাক্ট চেল যাব সেইটোতো মই নামানো, বা লণ্ডনত প্ৰডাক্ট চেল যাব সেইটোতো মই নামানো, ইমান গুৰুত্বপূৰ্ণ নহয় পৃথিৱীত। জইনিং ফিজ কিয় আছে সেইটো মোক লাগে, কাৰণটো গাইডলাইনত আছেই, নেটৱৰ্ক মাৰ্কেটিঙত কোনো জইনিং ফিজ থাকিব নোৱাৰে, ৰিনুৱেল থাকিব নোৱাৰে, আপোনালোকৰতো ৰিনুৱেল আছে মাজে মাজে, গতিকে না। চাৰি নম্বৰ কুৱেশ্যন আছিলে কি যে ৰেফাৰেল কোড, ৰেফাৰেল কোডটো কি, ৰেফাৰেল কোড কিয় আছে আপোনালোকৰ, এইটো এটা ইম্পৰ্টেণ্ট প্ৰশ্ন। ৰেফাৰেল কোডটো থাকিব নালাগে, নেটৱৰ্ক মাৰ্কেটিঙতহে থাকে ৰেফাৰেল কোড। ইনডাইৰেক্টলি আপোনালোকে এম এল এম কনচেপ্টত কাম কৰিছে আৰু মানুহক বুজাই আছে বৰ্বক দৰে আমি প্ৰডাক্ট চেল কৰিব নালাগে, শ্বেয়াৰ কৰিলে হ'ল। আপোনালোকে প্ৰডাক্ট চেল কৰা নাই কিন্তু আপোনালোকে মানি ৰটেশ্যন কৰিছে, সেইটো তাতকৈ ডাঙৰ বস্তু কৰি দিছে। প্ৰডাক্ট চেল কৰাটো একো লাজৰ কথা নহয়, প্ৰডাক্ট চেল কৰিলে মানুহে ঠগন নাখায়, পইচা দিছে প্ৰডাক্ট পাইছে, যাৰ কাৰণে ইণ্টাৰনেশ্যনেল কোম্পানী এম ৱাই আজিও 88,000 crore টাৰ্ণঅভাৰ কৰিছে লাষ্ট ফাইনেন্সিয়েল ইয়াৰত। হাৰ্বেল লাইফ, ফৰ এভাৰ লিভিং, এইবিলাক ৱৰ্ল্ডৰ ৰিনাউন কোম্পানী হয়, এখন ইকনমিৰ ওপৰত তেওঁলোকে প্ৰভাৱ পেলায়, ইমান ডাঙৰ কোম্পানী হয়। তেতিয়া তাৰমানে সেইবিলাক মিছা কোম্পানী তাৰমানে, আপুনি যে হাঁহিছে। ফেচবুক পেজটো কিয় বাংলাদেশ, ইউক্ৰেইন আৰু ইণ্ডিয়াৰ কাৰণে ডমিন কৰা আছে, মই এইটোৱে বুজি নাপালোঁ। আৰু যদি 2008 চনৰে কোম্পানী তেতিয়াহ'লে 2020 চনত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কিয় কৰিছে, ডমিনটো কিয় কিনিছে? এই কুৱেশ্যনকেইটা যদি কৰিব পাৰে, এই কুৱেশ্যনকেইটা যোনে আপোনাক এনচাৰ দিব পাৰিব নহয়, আপুনি বুজিব যে এই মানুহজনহে আপোনাৰ প্ৰকৃত বন্ধু। যোনে এনচাৰ দিব নোৱাৰে উল্টা পুল্টা কাহিনী ক'ব, এইবিলাক লাভ নাই, আপোনাক ঠগাইছে, আপোনাক টুপি পিন্ধাইছে তাৰমানে। ধন্যবাদ, আজিলৈ ইয়াতে সামৰিছোঁ, থেংক ইউ।